নমস্কাৰ বন্ধু বান্ধৱীসকল, এতিয়া অনেক ধৰি ল'ৰা ছোৱালী কচুলি কাটি গ'লে ছোৱালীখিনি দি গ'লে কাটি লগে দুঘল সিদিনাখন ৰঙাপাপা ধৰ আইন আনিছিলোঁ ইয়াৰ লবৰ দুডাল এয়া চাওক এক দৰকাৰৰ কাৰণে, কাৰণ মেৰ ৰোড গৰু ছাগলীক বেলেগৰ গৰু ছাগলীবিলাক সোমাই যায়, খেতিবোৰবিলাক নষ্ট কৰি দিয়ে। সেই গতিকে মানে ধৰ লাগে আৰু, সেই গতিকে মানে আৰু দুই টুপি এডাল লৈছোঁ লাগে ধৰক। আৰু ৰাতিপুৱাতে ইয়াৰ চাওক ঘৰৰ পৰা পাৰ এযোৰ লৈ গৈছে, চাওক এয়া মানুহজনে লৈ গৈছে, মানে ধৰক 300 টকা যোৱা, আপোনালোকৰ ফালে কেইটকা যোৱা ক'বচোন। আৰু এইফালে সেইকাৰণে বিজনেছ ঘৰৰ পৰাই বস্তুবিলাক লৈছে, সেইকাৰণে ধৰ চিন্তাই নাই, টেনশ্যনেই নাই। আৰু এতিয়া আকৌ আমি আকৌ চলি কাটিব আহি গৈছোঁ, আমি দুজনে আপোনালোকে চাবলৈ পাই আছে, উপভোগ কৰিব পাৰে, চাবলৈ পাই আছে, উপভোগ কৰিব পাৰি আছে, গোটেই কথাখিনি যে নকওঁ, কথাটো যে চেঞ্জ কৰি দিম, বেয়া কথাও লৈ যাব পাৰেতো, আমাৰ আৰু লোকেলটো চলে আৰু মাজে সময়ে, মাজে সময়ে বহুত চলে। চাওক সেইটো কেনেকুৱা লাগিছে, বহুত কষ্ট কৰিছোঁ দেই আপোনালোকৰ কাৰণে। বন্ধুসকল এইখিনি কওঁ, যিসকলে নতুন কৈছে প্লিজ বন্ধু ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে কৰাছে আন্তৰিক ধন্যবাদ থাকিলে। মানে এইখিনি কওঁ জানে, আমাৰ মানে ধৰ আমাৰ ধৰ অকণমান চেণ্টাৰ বুলি ক'লে ধৰ একোনে চেণ্টাৰ আৰু, মানে ধৰ চাৰিআলি আহিব লাগে, ধৰ 5-6 কিলোমিটাৰ আহিব লাগে আৰু, য'ত ঘৰ মানে য'ত বাসস্থান কৰোঁ, মানে তাত গাঁৱলীয়া, মানে ধৰ কিছুমান বস্তু অকণ আহিবলৈ দূৰৰ অসুবিধা হয় আৰু। এইখনৰ ভোট কেন্দ্ৰ মানে এইখন বাগানীয়া স্কুল, এল পি স্কুল আমি ইয়াত ধৰ আমি ইয়াত ভোট কেন্দ্ৰ মানে ভোট চোট দিবলৈ মানে ইয়াতে আহিবলগীয়া হয়, আৰু আৰু অকণমান টাইম আছে, অকণমান আছে আৰু পামগৈ আৰু চাৰিআলি। চাৰিআলিত গৈ চুলি তুলি কালি কাটি পেলাই আহিমগৈ, ভাবিছোঁ আৰ্মি কাটনে মাৰি দিওঁ, মানে বিগ ফেনটো মানে আৰ্মিৰ, আৰু যিসকলে আৰ্মিক ভাল পায় আৰু কমেণ্ট কৰি জনাবচোন কোনে কোনে ভাল পায়, চবেই ভাল পায় বাৰু, বেয়া পোৱা মানুহ নাইয়ে ধৰা আৰু। সেই গতিকে যাই গৈ আছোঁ এচক, এতিয়া বৰ্তমান চেলুনৰ ওচৰত পাই গ'লোঁ, পটককৈ চুলিখিনি কাটি দিওঁ, ঘৰৰ কিছুমান কাম কাজ থাকেতো, সেই গতিকে মানে পটককৈ কাটি কুটি যাওঁ আৰু এচক আমাৰ চাৰিআলিৰ আমাৰ চেলুনখন চাওকচোন, কি ধুনীয়া পৰিষ্কাৰ, এয়া চাহ কি ধুনীয়া 5-star নিচিনা। আৰু বৰ্তমান চুলি তুলি কাটি লৈ চাওক, পূৰা আৰ্মি কাটন মাৰি দিছোঁ, আৰ্মি ট্ৰেইনিংটো মাৰিছিলোঁ, ইণ্টাৰভিউ মাৰিছিলোঁ, কিন্তু পঢ়িলোঁ শুনিলোঁ চাকৰি নাপালোঁ, এতিয়া কি কৰিম, এতিয়া খেতিতে ধৰিলোঁ আৰু, সেই গতিকে এয়া ভালকৈ মেলি দে, পকৰি ওলাইছে, পকৰি লৈ আহিছোঁ চাওক, খাই কেনেকুৱা লাগিব ঠাণ্ডা বতৰ মোক খাই লওঁ। খোৱাৰ পিছতে এতিয়া আমি আকৌ প্ৰচেছন কৰিছোঁ চাওক, এয়া বেলি ডুবু ডুবু টাইম হৈছে আৰু, এয়া পশ্চিমত ডুবিছে চাওক, তামোল এইফালে চাওক দৃশ্য চাওক, এয়া গৰু ছাগলীৰ কাৰণে এইবিলাক মানে এৰি দিয়া থাকেতো, সেই মন হীৰা দৈ চাইকেল নহয় টিলিঙা, ৰং ভৰা পথাৰত আহিবা ঐ নিজানত, ক'ত নিজান আহিব। বৰ্তমান এতিয়া পালোহি, পালি পেলাই এতিয়া ধৰ ছাগলৰ ৰাখি গৰু ছাগলী আনিব লাগেগৈ, আৰু এইখিনিতে ভিডিঅ'টো পৰিসমাপ্তি কৰিছোঁ, কেনে লাগিছে কমেণ্ট কৰি জনাব দেই, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, শেষলৈ ক'লোঁ আৰু, ধন্যবাদ থাকিল।